আমি নামটো চাই কওঁ এওঁ যাদৱ এওঁ মাধৱ এওঁ কল্পনা এওঁ মিনি প্ৰতিভা নহয় দেহটো আত্মা নহয় যিদিনাখন আমাৰ দেহৰ পৰা আত্মা ওলাই যাব সেইদিনা আপোনাৰ এই চৌবিস্ত দেখা দেহটো ক্ষ্ঠেনেক থাকিব হেন দেহক আপোনাৰো গোলাকি লাগিয়া আমি দেহকে আত্মা বুলি যাতে ভাবিব লগা নহয় আজি আমাৰ সমাজত বহুতে দেহ ধৰ্মকে ধৰ্ম বুলি ভাবে দেখিবলৈ বগা চগা ধুনীয়া হ'লে কিছুমান মানুহে কলা মানুহৰ ফালে ঘূৰিয়ে নাচায় মাতিবলৈকে মন নকৰে তেনেকুৱা স্বভাৱ আছে যদি এৰিব দেই কাৰণ আপোনাৰ বস্তু আপুনি পূৰ্ব জন্মতে ভগৱানক মোক এনেদৰে ধুনীয়া বগা চগা গাভৰু ছোৱালী কৰি ডেকা লৰা এজন সুন্দৰ মানুহ এগৰাকী মাইকী মানুহ কৰি জন্ম দিব কাৰণ আপুনি পূৰ্বতে সাধনা কৰিছিল কাৰণে এই জন্মত আপোনাক সুন্দৰ কৰি পঠিয়াইছে কিন্তু সুন্দৰক বান্দৰ কৰিবলৈ ভগৱানৰ বেছি সময় নালাগে যদি আপুনি সুন্দৰক লৈ গৰ্ব অনুভৱ কৰে আপুনি মইতো দূৰৰ কথা এদিন দেৱৰষী নাৰদে গৈ বৈকুণ্ঠত ভগৱন্তৰ লগত সংলাপ কৰি থাকোতে প্ৰসংগতে ক'লে প্ৰভু মত্যত মোৰ সমান সুন্দৰ ব্যক্তি আৰু দ্বিতীয়জন নাই কৃষ্ণই নিশ্চিকে হাঁহি মাৰি কলে নাৰদ এই কথাটো মোৰ আগতে যি কলা আনৰ আগত নকবা দেই নাৰায়ণে শুনি পেলাই মনে মনে থাকিলে নামি অহাৰ লগে লগে আকৌ তেওঁ আগৰ ভাৱটো আহি গল মই দেখিবলৈ ধুনীয়া এইটো কৰিব পৰা হয়নে কৃষ্ণ চকুৰে হৃদয়লৈ আছে আপুনি কি ভাবে চব জানে অ এওঁ আকৌ অহংকাৰ আহি গ'ল এই অহংকাৰৰ পৰা যদি এওঁ মুক্ত কৰি নিদিওঁ এই অহংকাৰে এদিন তেওঁক সমাজৰ পৰা পৃথক কৰি পেলাব গতিকে ভকতক সদায় তেওঁ দয়াল চকুৰে চাই ভকতক কেতিয়াও বিকট হ'বলৈ নিদিয়ে মনত ৰাখিব কথাটো কৈছে যাবৰ সময়ত ব্ৰহ্মা হৰ হলায়িত লক্ষ্মী প্ৰিয় দায়া হে উ মই ব্ৰহ্মাকো ভাল পাওঁ দাদা বন্ধুকো শিৱকো ভাল পাওঁ তিনিজনতকৈ মোৰ ভাৰ্জা লক্ষীক মই বেছি ভাল পাওঁকৈও পৰম সুন্দৰ মূৰৰ দেখা ইটো পায় মোৰ নিজৰ ভাৰ্জাজনীতকৈও মই নিজৰ দেহটোক ভাল পাওঁ আৰু মোৰ নিজৰ দেহটোক অধিক তুমি মূৰক প্ৰিয়তম নাহি আনক বান্ধৱ উদ্ধ ভগৱন্তই নিজতকৈও ভগৱক ভাল পায় আমি ভগৱন্তক ভাল পাওঁ ভগৱন্তই ভকতক ভাল পায় এতিয়া কলি যুগত ভগৱন্তক পাবলৈ হ'লে আমি কি মাধ্যমেৰে যাব লাগিব মহাপুৰুষ মাধৱদেৱী গোপান লিখি থৈ গৈছে কৃষ্ণক পাৰিবাৰো জানা আমাক গীতা ভাগৱত লিখিছে কৃষ্ণক পাৰিবাৰো জানা ভগৱীহে কণ্ঠ ইহাক কয় গীতা ভাগৱত গ্ৰন্থ আমি কলি যুগত ভগৱন্তক পাবলৈ হ'লে ভগতীৰ মাধ্যমেৰে যাব লাগিব আৰু সেই ভকতিটো কত কৰিব লাগিব ভকতত ভকতি দানে গুৰু গুৰু দায় আমি ভকতক নিজৰ জন্ম দিয়া ল'ৰা ছোৱালীতকৈও বেছি ভাল পাব লাগিব এতিয়া কলি যুগত কাৰো ঘৰলৈ আহি কাৰো সমাজলৈ আহি ভগৱন্তই আপোনালোকক নকয়হি আয়ুস্মান ভৱক মিলা প্ৰীতিৰে থাকিব মংগল হওক ল'ৰা ছোৱালীকেইটা পঢ়া শুনাত আগবাঢ়ি যাওক পৰীক্ষা ভাল হওক এই বুলি ভগৱন্তই আহি নকয় কোনে কব আমাৰ ভাগৱতত কৈছে হৰিৰ মূৰ্তি গ হৰি ভক্ত দেখিবা শক্তি অনুৰূপে তাৰো প্ৰীতি আচৰিবা সমস্ত ভূততে আছে ভগৱান সেইভাৱে সবাকো কৰিবা বহুমান ভগৱন্ত চবতে আছে আত্মাৰূপে কিন্তু মূৰ্তিমন্ত হৈ ভগৱত আছে গতিকে আপোনালোকৰ ঘৰলৈ অহা ভকত বৈষ্ণৱ সাধু মহন্ত আলহী অতিথি আপোনালোকে আচমণি কৰি কক্ষণত বহুৱাই লৈ শক্তিৰ অনুৰূপে আছে যদি ধূপ এডাল লগাব নাই যদি ঠাইখন মুচি হলেও ল'ৰা ছোৱালীকেইটাক মাতি আনি লাক দেউতাকে কিহত দুৰ্বলতা আছে সংকট দুৰ্বলতা নাই ইংৰাজীতা নাই সমাজ অধ্যয়নৰ দুৰ্বলতা নাই বিজ্ঞানৰ দুৰ্বলতা নে ছবিত দুৰ্বলতা মাক বাপেকেহে জানে কিন্তু আমাৰ ভাগৱতে কৈছে তুমি অকল দুৰ্বলতাটো জানিলেই নহ'ব তাক সবলতালৈ উত্তৰণ কৰিবলৈ শিকিব লাগিব কেনেকৈ শিকিব লাগিব ইংৰাজীত বৰ বেয়া দহজনে যদি মূৰত হাতী কৈ যায় ঈশ্বৰে তোমাক কৃপা কৰিব তুমি ভাল হ'ব ছাদে মিলে কৃষ্ণৰ প্ৰসাদ মনত ৰাখিব ভকতে আশীৰ্বাদ দিলেহে ভগৱন্তই আপোনাক কৃপা কৰোঁ আমাৰ প্ৰত্যেকঘৰ গৃহস্থীৰ ঘৰতে এই আদৰ্শৰে আমি অনুপ্ৰাণিত হ'ব লাগিব গতিকে ভগৱন্তই নিজতকৈও ভকতক ভাল পায় আৰু ভকতে দিয়া আশীৰ্বাদটো তেওঁ কেতিয়াও অথলে যাব নিদিয়ে সেইটো সাৰ্থক ৰূপায়ণ কৰি থৈ যায় ভকতক নিজতকৈও ভাল পায় সেইকাৰণে আপুনি ভকত হ'বলৈ শিকিব দেই তেতিয়া ভগৱন্তৰ আপুনি প্ৰিয় হৈ থাকিব ভকত হবলৈ হলে কাণত চেলেংলেই নহব গামোচা চেলেং ভকত নহয় গামোচা চেলেং ভকত হবলৈ হলে তিনিটা আখৰৰ বৈশিষ্ট লাগিব ভক ভ আখৰে কি কৈছে ভ শব্দে ভগৱন্ত ভৱ বিমোচন ভজন ভক্তিজন ভগৱন্তই কাক ভাল পায় মানুহবোৰ জন্ম পাই যি পুৱা গধূলি ধূপ ধূনা জ্বলাই তেওঁ উপাসনা কৰে সেইটো ডেকা লভছ ছোৱালীয়ে বোৱাৰীয়ে জীয়ালিয়ে বাল্য়ে হওক বা প্ৰাৰ্থনা কৰা মানুহক ভগৱন্তই ভাল পায় আমাৰ মাক দেউতাকে কোন লৰা ছোৱালীক ভাল পায় যি লৰা ছোৱালীয়ে মাক বাপেকক শ্ৰদ্ধা কৰে ভক্তি কৰে মৰম কৰে আদৰ কৰে কথা শুনে হাত গছন মানি চলে সেইটো সন্তান সকলো পিতৃ মাতৃ মৰমৰ কোনোবা লৰা ছোৱালী সন্তান হৈ যদি মাক বাপেকক শ্ৰদ্ধা নকৰে ভক্তি নকৰে মৰম নকৰে আদৰ নকৰে কথা নুশুনে ভাগ বচন নামানে সেইটো সন্তান কেতিয়াও মাক বাপেকত প্ৰিয় হব নোৱাৰে এইটো যেনেকৈ বাস্তৱ সত্য আমি কাৰ সন্তান আমাৰ ভাগৱত কৈছে যিজনৰ অতি পিডিত কৃষ্ট হব দেও জানিবা যিজনৰ পিতৃ একক কৃষ্ণ আমাৰ সকলোৰে পিতৃ কৃষ্ণ আমি তেওঁৰেই সন্তান আমি সন্তান হৈ পোৱা গধূলি তেওঁক সেৱা কৰিছো নে নাই তাৰ ওপৰতে আমাৰ জীৱনৰ সুখ দুখটো নিৰ্ভৰ কৰি পবিত্ৰ কৰম আত্মাক দেখন্ত কৃষ্ণ সমস্ত ক আগৰে কৈছে আত্মা দৃষ্টিত আমি সকলো সমান দেহৰহে বগা কলা উখ চাপৰ মতা মাইকী চোৰ বৰ আপোন বৰ আছে আত্মাৰ নাই আত্মা সকলোতে সময়ত আছে কেনেকৈ আছে ঋতু ভগৱান আমাৰ দেহ জগতত কিমানকৈ আছে বুলি যদি কোনোবাই প্ৰশ্ন কৰে ঋত বেদক দোহাই দি কব লাগিব জুৰিৰ আগ এডাল দহ হাজাৰ ভাগ কৰি এভাগ ললে যিমান সূক্ষ্ম অনু হয়

সেইখন ঘৰত শাহু বোৱাৰীৰ মাজত কেতিয়াও মনোমালিন্য হ'ব নোৱাৰে যিখন ঘৰত শাহুয়েকে দেহৰ ধৰ্ম লৈ বোৱাৰীয়েকক আমুকৰ জীয়েক বুলিহে ভাবিব আৰু যিখন ঘৰৰ বোৱাৰীয়েকে শাহুৱেকক দেহ দৃষ্টিত এওঁ আমুকৰ মাক বুলিয়ে ভাবিব নিজৰ মাতৃ বুলি নাভাবে সেইখন ঘৰত কেতিয়াও মনোমালিন্যৰ পৰা মুক্ত হ'ব নোৱাৰিব গতিকে শাহু বোৱাৰী দুয়োগৰাকীয়ে অ আখৰৰ তত্ব বুজিব লাগিব আধ্যাত্মিক জ্ঞান থাকিব লাগিব ত সতে তৰণৰ উপায়ী শৰণ হৃদয় মধ্যত সেই কৃষ্ণৰ শৰণ তাকেহে জানিবা নিশ্চয় নিজে কৰি কুলক উদ্ধাৰ হ'ব লাগিব এই তিনিটা আখৰৰ যোন জাগাত আছে সেইজনকে ভকত বুলি কৈছে আৰু সেই নিজেও তৰিব আনুকো পঢ়াব আপোনালোকৰ ঘৰত যদি এজন ভকত থাকে তেওঁ নিজেও তৰিব ঘৰখনকো ফৰাব আৰু যদি এজন অভকত থাকে তেওঁ নিজেও কৰিব আনকো মাৰিব এই কথা আমি ভাগৱতৰ পৰা বুজলি লব লাগিব অৰ্জুনে তাতে খান্ত থকা নাই আৰু জানিব বিচাৰিছে অৰ্জুনে বুলন্ত প্ৰভু ভকতৰ থাকিব অৰ্জুনে বুলন্ত প্ৰভু শুনা নাৰায়ণ ভকতৰক কি কি গুণক অতি প্ৰয়োজন যে তিনিটা আখৰৰ বাদেও আৰু ভকতৰ কি প্ৰয়োজনীয় গুণ থাকিব লাগে কৃষ্ণ হাঁহি পেলাই কৃষ্ণে কলে তুমি ভকতৰ যি যি শুনক সম দম ইন্দ্ৰিয় সংযম ক্ষমা গুণ থাকিব লাগিব সাৱধিল ভাৱে কথা কব পাৰিব লাগিব সঁচা কথা কোনেও গৰ্ব কৰি কলে মানি নল'ব গতিকে আপুনি কথাবিলাক সাৱলীনভাৱে ক'ব জনা গুণ থাকিব লাগিব ভগতৰ আৰু ঈশ্বৰ হাৰ বাকীবিলাক অসাৰ এই সমগুণটো থাকিব লাগিব দম গুণ উদ্ধৱক যাবৰ সময়ত কৈছে কৰ্ণে শুনা কৃষ্ণ কথা মুখে বোলা ৰাম যিটো হস্ত দুই মাত্ৰ মূৰে কৰে কাম মূৰৰ ৰূপত চিন্তা মত মনে কৰে শ্ৰম জানি লোৱা উদ্ধে বোলে কাণেৰে মুখেৰে হাতেৰে কৃষ্ণ কৰ্ম কৰিব লাগিব সফলতাই কৰিব কাৰণে ইয়ালৈ অহা ভকত বৈষ্ণৱক সেৱা শুদ্ধ হাতে কামে কাম কৰি আছে পাচলিছে কোনোবাই চাহ বনাইছে কোনোবাই তামোল খান কোনোবাই মাত মাতি মাতি আনি পেলাই ঘৰখনত বহুৱাইছে ইত্যাদি ইত্যাদি এই তিনিটা দিনত যাতে আপোনালোকে ভকত ভগৱন্তৰ সেৱা কৰি যাতে পুণ্য অৰ্জন কৰিব পাৰে কিবা কৰি আপোনালোকৰ পুণ্য অৰ্জন হৈ যাব গতিকে কৃষ্ণ ব্যক্ত নকৰিয়া ভৈৰসমূহ বৰ্বৰ ইটো হস্তাহু সাত দুখন ঈশ্বৰৰ কাম কৰিব দিছে কৰিব পৰা ক্ষমতা থাকিলে যদি অকণমান আগতীয়াকে আহি অনুষ্ঠানটোত যদি অকণমান ইটো সিটো কৰি দিয়া নাই আপোনাৰ এই হাত দুখন মৰা ফৰস্বৰূপ বুলি কৈছে গতিকে এই তথ্যবিলাক আমি প্ৰয়োগ কৰিব জানিব লাগিব তেতিয়াহে আপোনাৰ জীৱনলৈ পুণ্য নামি আহিব গতিকে এই তথ্য মহাপুৰুষে আমাক ভাগৱতৰ মাজেদি দি থৈ গৈছে গতিকে এই গুণ সম্পন্ন হ'লে ভগৱন্তৰ আমি প্ৰিয় হ'ব পাৰিম এই পাঁচটা গুণ আমাক লাগিব আৰু কি কৈছে নেৰিবেক ধনে ধনে মানে আশপতি নাপাই উদ্ধাৰকী যায় অধুগতি আপুনি জীয়াই থকা কেইজন অকল যদি মান সন্মান ধন টকা পইচা সুখ ভোগৰ কথাকে ভাবি থাকে আপোনাৰ জীৱনটো কেতিয়াও উদ্ধাৰ হব নোৱাৰিব আপুনি বলি হৈ যোৱাৰ লগে লগে আপুনি জীৱনত সন্তুষিত হব নোৱাৰিব আমাৰ বিদেশ হৈছে কাম আপোনাৰ কামনা আৰু বাসনাৰ বলি হৈ যায় আপোনাক একো বস্তুৰে জোৰা নমৰা হব যত দিব্য ঘৰ কষ্ট অলংকাৰ মন একো যাৰ মনটো লোভৰ বলি হৈ যাব তাক একো বস্তুৱে মৰে সি সদায় অসন্তুষ্ট হৈ থাকিব অসন্তুষ্ট প্ৰাণীৰ নখন্দে মনৰ দুখ তলুকৰ লক্ষ্মী পাৰিলে নাহি তাৰ সুখ অসন্তুখীয়া মানুহক তলুকৰ সম্পত্তিও সন্তুষ্ট দিব নোৱাৰে এতিয়া উকাই কি হব আমাক ভাগৱতে উকাই দিছে কি বুলি যে সি পাৱে তাতে মহ তেনে সেই বিক্ৰৰ তেজ বাঢ়ে অনু ভগৱানে আমাৰ পূৰ্বজন্মৰ পুণ্যৰ ফলত য'ত ৰাখিছে যি কৰ্ম কৰি যি ফল দিছে আপুনি ভগৱানৰ দ্বাৰা থাকি সকলো সময়তে আপুনি ঈশ্বৰৰ নাম লবলৈ যত্ন কৰক তেতিয়া তেজ তেজ মানে শক্তি তেজ মানে প্ৰভাৱ তেজ মানে প্ৰতিভা তেজ মানে চেহেৰা তেজ মানে পৰমায়ু বাঢ়ি যাব আপুনি আয়ুস বঢ়াবও পাৰে আয়ুস কমাব মহাপুৰুষ শংকৰদেৱৰ দিনত মাধৱদেৱৰ দিনত কেইবাজনো আটা পুৰুষে তেওঁলোকৰ পৰাই ভাগৱতৰ ব্যাখ্যা শুনিছিলে কিন্তু চাৰিত্ৰিক বৈশিষ্ট আছিলে কি গুৰুতকৈ শিষ্ট শিয়াম খুচৰি খুচৰি লয় জ্ঞান নজনা কথাবিলাক চব শিকি ললে শিকাওতা মাধৱদেৱ এশ সাত বছৰ জীয়াই থাকিলে শিকাওতা শংকৰদেৱ এশ বিশ বছৰ জীয়াই থাকিলে

আমি দি আছে গতিকে এই ভাগৱতৰ দৰ্শন নজনাৰ কাৰণে আজি আমাৰ সমাজত বহুত বহুত কোৱালিফাইড মানুহ বহুত বহুত উচ্চ পদস্থ বিষয়ত চাকৰি কৰা মানুহে ভাগৱতৰ এই দৰ্শন আৰু বেদৰ দৰ্শন নজনাৰ কাৰণে ভগৱানে দিয়াটো সন্তুষ্ট নাথাকি বেছি বিচাৰি ৰঙা ঘৰত অতিথি হব লগা হয় বহুতে চাকৰিৰ পৰা নিলম্বন হ'ব লগা হৈছে সেইকাৰণে এজন দাৰ্শনিক পণ্ডিতে কৈছেন ভগৱানে আমাক যিমান কৰ্মৰ ওপৰত ভিত্তি কৰি যি ফল দিছে আমি তাতে আত্মসন্তুষ্টি থাকিবলৈ শিকিব লাগে আজি এই শিক্ষা নোহোৱাৰ কাৰণে বহুতে বিপদত পৰিব লগা হৈছে আমাৰ এই ববিতল

সৰু সকলে কোনো সেৱা নকৰাকে যদি আপুনি বাহিৰা খাবলৈ শিকে আপোনাৰ লৰা ছোৱালীবিলাকো সেইটোৱে ধৰ্ম বুলি ভাবি তেনেকুৱা আদৰ্শৰে আগবাঢ়িব গতিকে আমি ভাগৱতে দিয়া নীতি আদৰ্শৰে আমি যাতে আমাৰ পৰিয়ালটো গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে আমি যত্ন কৰিব লাগিব আৰু যিটো শিক্ষা এতিয়া বলিয়ে পৰিয়ালবৰ্গক লৈ এই কথা আমাক শুনাই আছে কি বুলি কৈছে যে যদি গৈৰৱভাৱে পাৱেই পৰম হৰিক তথাপিতো নাথমোকো কৰিও শাক্তিক গৈৰৱভাৱে চিন্তা কৰিলেও ভগৱন্তক পাব আপুনি খঙেৰে যদি কৃষ্ণ বুলি কয় কৃষ্ণই আপোনাৰ কৰ্ষণ কৰিবই আনন্দ দিবই খঙেৰে ক'লেও আপোনাক দিব কিন্তু আমি খং ৰাগ কৰাতকৈ যদি ভাতৃ কটাৰে সাতৃকতাৰে যাতে ঈশ্বৰত অনিচ্ছাটো যিটো বিষ্ণুক কহে তাহাৰক সমস্ত পাতক হ'লে অনিচ্ছা স্বত্বেও যদি আপুনি কৃষ্ণ বুলি কয় তেতিয়াও পাতক নহ'ব প্ৰেমভাৱে যিটো সদায় কৃষ্ণ পাওক পঢ়িবোৰ তাহাৰৰ কত প্ৰভাৱ আপুনি প্ৰেমভাৱে যদি কয় তাৰ মহিমাকৈ অন্ত কৰিব নোৱাৰে বদীয়ে এই কথা ভগৱন্তক আৰাধনা কৰিছে কি বুলি যদি বৈৰভাৱে ভাৱে কৰ্ম হৰিক শত্ৰুভাৱে যদি কোনোবাই চিন্তা কৰে তেতিয়াও ভগৱন্তই তাক গতি দিয়ে কিন্তু তথাপিতো নাৰ্থমুক কৰিও সাত্বিক মই গৈৰভাৱে তোমাক চিন্তা কৰাৰ কথা ভবা নাই মই সাত্বিকতাৰ বাবে সততাৰে যাতে তোমাক ভক্তি কৰিব পাৰোঁ এই কৃপা তুমি মোক কৰা এই বুলি বলৰাম কৃষ্ণক মানে এই হেৰিয়ে বলিয়ে প্ৰাৰ্থনা জনাইছে আমালৈ এই আদৰ্শটো দিছে যে গতিকে আমি আপোনাৰ অনিচাতকলেও আপুনি কিন্তু আপুনি যাতে সততাৰে সেইটো অপক্ষা কৰে আমাৰ মহাপুৰুষ মাধৱদেৱে লিখিছে যে কৃষ্ণ নামটো কৰে বা পিছৰে সৰ্বে বা দম্পই যৰে তাকো পীড়া কৰে যদি হৰিনাম লৈ আকৌ ধৰে আমাৰ অভ্যাসটো কেনেকুৱা হ'ব লাগিব কিনকিনীয়া বৰষুণ দি আছে আপুনি গাঁৱলীয়া পিছল ৰাস্তা আদি গৈ আছে হঠাতে ভৰিখন পিছল খালে হঠাতে গুজদুটি খালে আপুনি কৃষ্ণ বুলি কোৱাৰ অভ্যাসটো কৰিব লাগিব জমাত আমাৰ যাতে কৃষ্ণ নামটো মুখত আহে এতিয়া আমাৰ এই অভ্যাসটো নোহোৱাৰ কাৰণে বহুত মানুহ হঠাতে পিছল খালে হঠাতে উজি খালে গণ্ডগোলীয়া শব্দ আহিলে সেই গণ্ডগোলীয়া শব্দটোৰ ঠাইত কৃষ্ণ বুলি কবলৈ আমি অভ্যাস কৰিব লাগিব

এই ধৰণে অভ্যাস কৰি থাকোতে থাকোতে যেতিয়া সবল অভ্যাসত আমি কৰিবৰ সময়ৰ দৰে নাৰায়ণাম দহ নম্বৰ ভগৱানৰ নাম বুলি নাজানে এইটো খাওঁতে অফিচে লওঁতে আ নাৰায়ণ খা নাৰায়ণাৰায়ণ কৰ নাৰায়ণ কৰ নাৰায়ণ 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 কৰোতে কওঁতে জানিবা নাজানি কামৰ মহ নিৰ্দেশনাত বান্ধি লৈছিল যদিও আইষ নাৰায়ণ বুলি এইকেইটা কোনে মানিছে বুলি কোৱাৰ লগে লগে চাৰি বিষ্ণুৰ দুটে আহি পেলাই তেওঁক উদ্ধাৰ কৰিছে এই তথ্যবিলাক আমাক ভাগৱতৰ মাজে নিদি আছে আমি লৰা ছোৱালী সদায় যাতে